হয় মই এতিয়া বৰ্তমান য'ত উপস্থিত আছোঁ এয়া কোনো মৰুভূমিত দৃশ্য নহয় এয়া হৈছে গুৱাহাটী মহানগৰীৰ ব্ৰহ্মপুত্ৰৰ মাজভাগৰ এয়া দৃশ্য আৰু এনেদৰে এতিয়া পানী শুকাই চৌদিশে পানী শুকাই নাইকিয়া হৈছে আৰু মৰুভূমি মই পৰিৱেশ বিৰাজ কৰিছে এয়া এটা বৃহৎ আলিবলৈ গলে ইপাৰ সিপাৰ হব পৰা পৰিৱেশ ব্ৰহ্মপুত্ৰৰ আমিন গাঁৱৰ পৰা মই দেখুৱাই আছো পোনে পোনে আৰু শৰাইঘাট দলঙৰ মাজলৈ আমি যদি চাওঁ এনেদৰে আৰু কামাখ্যাৰ পৰা উত্তৰ গুৱাহাটীৰ মাজ গাঁৱলৈ বৃহৎ বালিচৰ চৌদিশে কেৱল বালিচৰ বালিচৰ পানী নাইকিয়া হৈছে আৰু যাৰ কাৰণে আহ ব্ৰহ্মপুত্ৰ উপত্যকাৰ আৱাসীসকলৰ এতিয়া ভীষণ সংকট হৈছে পানীৰ বাবে পানী বিচাৰি এতিয়া বহু দূৰলৈ এনেদৰে বালি গছকি যাবলগীয়া হয় প্ৰায় দুই তিনি কিলোমিটাৰ গছকি পানীৰ সন্ধান কৰিছে আৰু পোনে পোনে এয়া মই নিজৰ দিনৰ দৰ্শকক দেখুৱাই আছো এয়া আমাৰ যি কিছু যন্ত্ৰাংশ দেখা গৈছে জাহাজত সাধাৰণ জাহাজ নহয় গুৱাহাটী আই আই টি যিহেতু পানী শুকাইছে গতিকে পানীৰ মটৰ ঢুকি নোপোৱা হৈছে আৰু সেইকাৰণে বিশেষ ধৰণৰ যন্ত্ৰ ইয়াত সংস্থাপন কৰিছে যাৰ দ্বাৰা পানী কিছু আই আই টি লৈ নিবলৈ সুবিধা হব আৰু এনেধৰণৰ যি যন্ত্ৰাংশ আজি কিছু মাহৰ পৰা এনেদৰে লগোৱা হৈছে আৰু মই পোনে পোনে আৰু এবাৰ দেখুৱাম এয়া আহ আমি যদি কামাখ্যাৰ ফালে চাওঁ এনেধৰণে বৃহৎ বালিচৰ আৰু এনেকুৱা ধৰণৰ এটা পথ এতিয়া নিৰ্মাণ কৰিছে অহা যোৱা কৰি পানী আনিবৰ বাবে আৰু পানীৰ সন্ধানত এনেদৰে আমিন গাঁৱৰ পৰা লোকসকল কিলোমিটাৰৰ পিছত কিলোমিটাৰ অতিবাহিত কৰিবলগীয়া হৈছে তেওঁলোকে যাবলগীয়া হৈছে দাদা পানী কেনেকুৱা অসুবিধা উম পানী শুকাইছে বহুত বহুত পানী শুকাইছে কিন্তু আগতে এনেকুৱা দেখা পাইছিল নাই বাৰু পানী শুকুৱাই এইবাৰতো বহুত কমটি জ্বৰ চৌ বেছি আছিল জ্বৰ চৰ বেছি আছিলে এইবাৰ এইবাৰ এইবাৰো শুকাইছে বহুত

এয়া আমিংগাঁৱৰ আৱাহীসকলে এনেদৰে পানীৰ সন্ধান কৰিছে আৰু যিহেতু গুৱাহাটী আই আই টিত যি মটৰে পানী কঢ়িয়া হয় সেই পানী এতিয়া সহজতে পাবলৈ নাই যাৰ বাবে এনেদৰে খাল খান্দিবলগীয়া হৈছে খাল খান্দি মূল নদীৰ লগত আহ সংযোগ স্থাপন কৰিবলৈ চেষ্টা কৰা হৈছে মূল সতীৰ্থ এয়া পোনে পোনে দেখুৱাই আছে আৰু এনেধৰণৰ এটা বৃহৎ আচলতে আহ পথ নিৰ্মাণ কৰা হৈছে যিটো পথেৰে আৱাসীসকলে পানী বিচাৰি যায় মূল ব্ৰহ্মপুত্ৰলৈ আৰু ব্ৰহ্মপুত্ৰত আচলতে কবলৈ গ'লে তিনিশ চাৰিশ মিটাৰ মানহে মূল সূত্ৰ আছে কামাখ্যাৰ লগত আৰু উত্তৰ পাৰে সমগ্ৰ উত্তৰ পাৰা অঞ্চল পানী শুকাই গৈছে যাৰ বাবে গুৱাহাটী আই আই টিয়ে এতিয়া খোৱা পানীৰ বাবে ভীষণ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে কিয়নো গুৱাহাটী আই আই টিয়ে ব্ৰহ্মপুত্ৰৰ পৰা পানী শোধন কৰি ব্ৰহ্মপুত্ৰৰ পৰা পানী লৈ গৈ শোধন কৰি আই আই টিত যোগান ধৰে আৰু যিহেতু পানী শুকাইছে গতিকে পানী শুকোৱাৰ কাৰণে তেওঁলোকে এতিয়া এই বিশেষ ধৰণৰ আহ যন্ত্ৰ সংলগ্ন সংলগ্ন যন্ত্ৰ থকা এই জাহাজখন অনা হৈছে আৰু জাহাজৰে বহুত দূৰলৈ পানী বিচাৰি যাবলগীয়া হৈছে আৰু এনেধৰণে এতিয়া যি যিটো দেখা গৈছে যে ব্ৰহ্মপুত্ৰ অসমীয়া জাতীয় ৰেখা আয়ুস আচলতে তুটি আহিছে মানুহ চিন্তা কৰিবলগীয়া হৈছে কিন্তু এই মুহূৰ্তলৈকে জলসম্পদ বিভাগ বা ভাৰত চৰকাৰে বিশেষ সচেতন হোৱা দেখা পোৱা নাই আৰু তেওঁলোকে কোনো কাৰ্য বিবস্থা লোৱা হোৱা নাই যাৰ বাবে এতিয়া অইনটো নালাগে গুৱাহাটী আই আই টিৰ নিচিনা অনুষ্ঠান এটাই এতিয়া পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে তেনেস্থলত এতিয়া কিন্তু চিন্তনীয় বিষয় হৈ পৰিছে পানীৰ বিকল্প কি হ'ব যদি পানী নাথাকে ব্ৰহ্মপুত্ৰত তেতিয়াহ'লে ব্ৰহ্মপুত্ৰৰ সভ্যতা সংস্কৃতি সকলো বিনা হ'ব এই কথা নিশ্চিত হৈ পৰিছে আৰু এই সময়তে সময় উপযোগী সিদ্ধান্ত লোৱাৰ সময় আহি পৰিছে